আমাৰ ফিটাৰৰ কামবিলাক এইবিলাক ও আজি এইটো খুলিব পাম ভিতৰত কি কি আছে তাকে দেখিম আৰু ও আচ্ছা ইয়াৰ ভিতৰত এনেকুৱা ধৰণৰ বস্তুহে সোমাই থাকে আজিহে দেখিছোঁ দেই হেল্ল' গাইজ ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ আৰু এতিয়া গা ধুই মেলি আহি অলপ ৰেষ্ট কৰিব লৈছোঁ আৰু আৰু দিনত ভিডিঅ' অলপ বনাইছিলোঁ মানে আপোনালোকে সুধিছে ফিটাৰৰ কাম কি কেনেকুৱা ধৰণৰ জব কাম কি কি কৰিব লাগে চেলাৰী কিমান সেইবিলাক সুধি আছে কিন্তু আমাৰ ইয়াতে ফিটাৰ বুলি ডিপাৰ্টমেণ্টটো নাই গতিকে আমি সেই ফিটাৰৰ কামখিনি আমিয়ে কৰিবলগীয়া হয় আৰু সেই ফিটাৰৰ কামবিলাক কেনেকুৱা ধৰণৰনো তাকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ তো চাই থাকিব ভিডিঅ'টো শেষৰলৈকে তো বলক চাই থাকক ভিডিঅ'টো কেইজনমান মোৰ ছাবস্ক্রাইবাৰে সুধি আছিল যে ফিটাৰৰ কাম কি কেনেকুৱা ধৰণৰ চেলাৰী কিমান চ' আজি ফিটাৰৰ কাম কেনেকুৱা ধৰণৰ সেইবিলাকে আজি দেখাবলৈ এই ভিডিঅ'টোত চেষ্টা কৰিছোঁ গতিকে আপোনালোকে শেষৰলৈকে ভিডিঅ'টো চাই থাকিব আৰু এয়া হৈছে আমাৰ পামকেইটা চ' আমাৰ ইয়াতে ৰিগত আমাৰ ৰিগটোত বেলেগত আছে কিন্তু আমাৰ ৰিগটোত ফিটাৰ নাই ফিটাৰ ডিপাৰ্টমেণ্টটো নাই গতিকে আমি ডেৰিকমেন হওক ফ্ল'ৰমেন হওক আমি সকলোৱে এই ফিটাৰৰ কামবিলাক কৰিব লাগে আৰু সকলোৱে মিলি মিলি কামটো কৰোঁ ইয়াত দেখিছে এতিয়া আমি পাম্প ছাৰ্ভিচ কৰিছোঁ অলপ প্ৰব্লেম দিলে আমি খুলিবলগীয়া হয় ছাৰ্ভিচিং কৰোঁ গতিকে ইয়াক খুলিছোঁ অলপ চাই থাকক আপোনালোকে দেখাইছোঁ আপোনালোকক আগৰ ভিডিঅ'বিলাকতো কৈছোঁ যে এটা খাত ছাকচেছ হোৱাৰ ক্ষেত্ৰত আমাৰ অইল ফিল্ডত যিমান মানুহ আছে সকলোৰেকে খেদি দিব পাৰি কাৰণ সকলোৱে কাম এটা কৰাৰ ফলতহে এটা খাদৰ পৰা তেল ওলায় গতিকে আমি সকলোৱে সকলো কাম মিলি মিলি কৰোঁ আৰু এইফালে আমি নতুন বস্তু এটা লগাম চ' খুলি আছোঁ চিল পেক ইয়াত দেখিছে আপোনালোকে খুলি আছোঁ এইটো যিটো ভাল বুলি কয় আৰু আজি বহুত দিনৰ পাছত মানে মনতে নপৰে কেতিয়া কাম খোলা এই বস্তুটো চ' এই বস্তুটো খুলিম ইয়াৰ ভিতৰত কি কিনো আছে তাকে চাম অলপ লিকেজ কৰিছিলে সেইকাৰণে আমি ইয়াৰ চিলবিলাক চেঞ্জ কৰিম আৰু আপোনালোককো দেখাম ইয়াৰ ভিতৰত কি আছে আৰু যিটো খুলিছোঁ আমি ইয়াৰ নাম হৈছে এনলাৰ বিঅপি চ' এনলাৰ বিঅপি যিটো আমাৰ আপোনালোকক ইয়াতো আমি এনলাৰ চেনলাৰ কিবা কিবি ক'লে আপোনালোকে হয়তো বুজি নাপাব সকলোৱে মানে বেলেগ মানুহেও মানে ইয়াত কাম নকৰা মানুহেও যাতে বুজি পায় সেইকাৰণে মই চিম্পল ভাষাত বুজাবলৈ চেষ্টা কৰিছোঁ আৰু ইয়াৰ কাম হৈছে যেনেকৈ এতিয়া বাগজানত জুই জ্বলিছে জ্বলিছিলে চ' এনেকুৱা মানে ই মানে এটা কি বুলি ক'ম এতিয়া ছেফটি আৰু ছেফটিৰ টুলছ হয় সাধাৰণতে আপোনালোকে সাধাৰণভাৱে বুজি লওক আৰু এটা ছেফটিৰ টুলছ যাতে আমাৰ অইলটোক সুৰক্ষা দিব পাৰে চ' ঠিক তেনেকুৱা ধৰণৰ এটা ছেফটিৰ টুলছ হয় ছেফটিৰ কবচ হয় আমাৰ অইলৰ মানে খাতটোৰ আৰু চ' এইটোক আমি কওঁ বিঅপি এনলাৰ বিঅপি চ' ইয়াৰ চিলবিলাক আমি চেঞ্জ কৰিম কেনেকৈনো চেঞ্জ কৰোঁ তাকে অলপ দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে চাই থাকিব আৰু যদি মই কিবা বুজাওঁতে কথাখিনি কিবা কওঁতে যদি ভুল হৈছে আপোনালোকে কমেণ্ট কৰি জনাব মই শুধৰণি কৰিবলৈ চেষ্টা কৰিম আৰু যিমান পাৰোঁ ভালকৈ ক'বলৈ চেষ্টা কৰিম আৰু মই কথাবিলাক মানে এনেকেই ক'ব বিচাৰোঁ যিবিলাকে মানে বস্তুবিলাক দেখা নাই তেওঁলোকেও যাতে বুজিবলৈ সহজ হয় সেইকাৰণে মানে চিম্পুলকৈ ক'বলৈ চেষ্টা কৰোঁ কিন্তু আমি এতিয়া ধৰক আপুনি ইয়াতে আমি ইয়াতে যদি নামবিলাক কৰোঁ এইটো তামুকটো কিছুমানে বুজি নাপাব পাৰে কিন্তু সেইকাৰণে মানে সকলোৱে বুজি পোৱাকৈ মই ক'বলৈ বিচাৰোঁ চিম্পুলকৈ চ' এইটো এতিয়া সেইকাৰণে কৈছোঁ এইটো এটা ছেফটিৰ কবচ আমাৰ খাদৰ চ' এতিয়া এনেকৈ উলিয়াইছোঁ আমাৰ খুলিছোঁ আৰু ইয়াৰ ভিতৰত থকা যিবিলাক চিল আছে সেইটো চেঞ্জ কৰিম আমি Why you gotta rule
থাকিছে, ভিতৰত কেনেকুৱা ধৰণৰ বস্তু থাকে, কেনেকুৱা ধৰণৰ টুলছ থাকে, ইয়াৰ ভিতৰত হাইড্ৰলিক সোমাই থাকে আৰু হাইড্ৰলিকৰ দ্বাৰাই এইটো অপাৰেট হয়। আৰু দেখিছে এই চাইডে চাইডে গোলা গোলাকৈ দেখিছে এইখিনি হাইড্ৰলিক হয়। ছ' ইয়াৰ চিলবিলাক চেঞ্জ কৰি আছে যে কলা কলাকৈ দেখিছে, সেইটো একচুৱেলি ৰবাৰ হয়, কিন্তু ইয়াৰ নাম এটা আছে যিটো হৈছে এলিমেণ্ট। এলিমেণ্ট নহয় দেই, এলিমেণ্ট। যদি মই নামটো ভুলকৈ কৈছোঁ আৰু বেলেগ কিবা যদি নাম আছে আপোনালোকে কমেণ্ট কৰি জনাই দিব। আৰু এনেকৈয়ে আমি এটা এটা পাৰ্ট খুলি গৈ আছোঁ। তাৰপিছত আজি সময় নহ'বগৈ চাগে আমাৰ লগাবলৈ, কিন্তু কাইলৈ লগোৱাৰ টাইমত আপোনালোকক দেখাম। ভিডিঅ'টো আকৌ কাইলৈ ষ্টাৰ্ট কৰিম, নতুনকৈ মানে নতুনকৈ বনাম। আৰু এতিয়া আমাৰ ছুটি হ'বলৈ হৈছে, সেইকাৰণে আমি কাইলৈ কৰিম আৰু। সেয়া দেখিছে টুলছবিলাক খুলি আছোঁ আমি। এয়া আপোনালোকে দেখিছে হাতেৰে টানি ধৰিছে যিকেইটা চিল হয়, যিকেইটা আমি চেঞ্জ কৰিম। এইফালে আমাৰ দুইজন মেকানিক লাগি আছে, যিজনে কলম লৈ আছে জেপত, সেইজন হৈছে আমাৰ চিফ মেকানিক ছাৰ আৰু এইফালে এজন মেকানিক। ছ' তেওঁলোকে দুইজন লাগিছে আৰু তেওঁলোকে দেখাই দিছে কেনে কি কৰিব লাগে, আমি কৰি গৈ আছোঁ। আৰু এইফালে উলিয়াইছে চিলকেইটা দেখিছে। আৰু আজি ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। লগ পাম কাইলৈ, ধন্যবাদ ভিডিঅ'ত।